বজাত নিচাযুক্ত দ্ৰব্য সেৱন কৰি ৰাস্তা ঘাটত বোৱাৰী বা ছোৱালী দেখিলেই অশ্লীলতা ব্যৱহাৰ যেন বৃদ্ধি পাইছে মাদক দ্ৰব্য সেৱন কৰা যুৱকসকলৰ বাবে যেন নিৰাপত্তা নোহোৱা হৈছে ছোৱালী বোৱাৰী দোকানবোৰৰ দিনক দিনে বৃদ্ধি পাইছে চোৰৰ উপদ্ৰৱ কত গল পুৰণি সমাজ কত গ'ল সমাজৰ নীতি শিক্ষা কিয় শাসন নোহোৱা হল দেশৰ ভৱিষ্যতৰ লৰা ছোৱালীসকলক লৈ কিয় একাংশ অভিভাৱকে খবৰ নোলোৱা হ'ল নিজৰ সন্তানৰ নে অভিভাৱক বিফল নে প্ৰায় সংখ্যক অভিভাৱকৰ ল'ৰা বা সন্তান মাদক দ্ৰব্য জনাৰ বাবে চাওক আমাৰ এই ব্যতিক্ৰমেই প্ৰতিবেদন যোৱাকালি নিশা প্ৰায় এঘাৰ বজাত চেঙা সমষ্টিৰ নিচানৰ চৰগাঁৱৰ আলোপতি স্বাস্থ্য কেন্দ্ৰৰ পৰা লৈ পৰিৱেশ মহাবিদ্যালয়লৈ যোৱা সংযোগী পাট কালভাৰ্টৰ ওপৰত প্ৰায় প্ৰতিটো নিশাই অইন অইন অঞ্চলৰ যুৱকসকলে আঁচি নিচাযুক্ত দ্ৰব্য সেৱন কৰি হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰে যাৰ ফলত তাৰ আশে পাশে থকা কেইবাটাও পৰিয়ালৰ বাহিৰলৈ ওলাব নোৱাৰা হৈছে ৰাতি পথ যাত্ৰীবোৰে অহা যোৱাত বহুত ভয়ৰ মাজেৰে পাৰ হ'ব লাগে যদিও পূৰ্বে গাঁওখনৰ বয়োজ্যেষ্ঠ বা শিক্ষিত যুৱকবোৰ একগোট হৈ নিচাযুক্ত দ্ৰব্য সেৱন কৰি সকলোকে ধৰাৰ চেষ্টা কৰে যদিও ধৰিব নোৱাৰে পূৰ্বে কেইবাবাৰো আলুপতি আৰক্ষী থানাত ফোনযোগে অৱগত কৰাত আৰক্ষীৰ সজাতি দলটোৱে আহি কেইবাবাৰো তেওঁলোকক শাসন কৰিছে আৰু কেতিয়াবা দৌৰাই দৌৰাই পানীৰ মাজত ধৰিবলৈ চেষ্টা কৰিছে কিন্তু এনহাৰৰ বাবে ধৰিবলৈ সক্ষম হোৱা নাই স্থানীয় গাঁওবাসীৰ দাবী আলুপতি আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়ৰ প্ৰতি অতি শীঘ্ৰেই এই ঠাইডোখৰ মুকলি কৰাৰ লগতে দোষী কৰায়ত্ব কৰি উচিত শাস্তিৰ দাবী স্থানীয় ৰাইজৰ কোনো আহক নিজানৰ চৰ হাইস্কুলৰ প্ৰধান শিক্ষকো সমাজকৰ্মী আব্দুল কণীৰ মন্তব্য ইয়াতে তাৰমানে এই কালপাট প্ৰায় মানে দুষ্ট ল'ৰাবিলাকে আহি ইয়াতে মানে হেৰি কৰে কিবা এই নিচাজাতীয় কিবা খাই ক'ৰ পৰা আহে ল'ৰাবিলাক ফর বিভিন্ন এলাকাৰ পৰা আহে তে আহি মানে যে নিশা খায় নিশা খাই মানে কিছু উপদ্রৱ কৰে আজিয়াতে এটা কি গানৰ ৰি কৰিছে সত্যবেৰি বুলি কয় আমাৰ বুলি কয় তে যি মানে এই কিছু বঢ়ি মানুহ ইফালে যাওতে তেওঁ লগত এই নিশা খাই কিছুমানে মানে কিছু বেয়া ব্যৱহাৰো কৰিছে নিচা খোৱা নাই কি ক'ব এতিয়া বিভাগৰ প্ৰশাসনক কি আহ্বান জনাব প্ৰশাসনে মানে এইটো ক্ষেত্ৰত অলপ দৃষ্টিগোচৰ কৰিব লাগে আমাক অলপ গাৰ্জেনবিলাকো অলপ সতৰ্ক হ'ব লাগে বা প্ৰশাসনৰ পৰাও অলপ সজাগতা হৈ মাজে সময়ে ইয়াতে অলপ ডিউটি কৰিলে আমাৰ পক্ষে অলপ ভাল হয় তথাপিও কোনটো কোনটো অঞ্চলৰ পৰা মানুহ আহে ইয়াত কোন কোন অঞ্চল মানে আমাৰ এই পঞ্চায়তৰ মানুহ হ'ল এই আলুপতি মাছৰ গাঁও পঞ্চায়তৰ এলেকাধীন ল'ৰা ছোৱালীয়ে হ'ব ল'ৰাবিলাকেই আহে এই ঠাইখনৰ নাম কি এইটো নিচানসৰ বুলি কোৱা নিচানচৰ কোনখিনি ঠাই মানে নিশানির লুটপুরা মহাবিদ্যালয় যার ফলে পথালী রাস্তা পথালী আর আজি এই যে গানের আখর দিছে মানে এই গানের আখর এই গান চাওয়া বাদ দিয়ে কিছু দুষ্ট লড়াই মানে এই রাস্তার দাঁতি কাখর বহি বহি মানে কেবল গেম খেলি আছে মোবাইল ল হয়ে আছে এনেকুৱা গেং হয় দেখিবলৈ পাইছো কমচে কম ত্ৰিশ চল্লিশ জনকৈ লৰা এনেকুৱা ৰাস্তাৰ জাতিত এ গেং বিলাকত মানে কত কৰবাত দহ বাৰজন ক'ৰবাত বিশ পঁচিশ জন এনেকুৱা তিনি চাৰি ঠাইত আছে আৰু